हेलो गाइज मैं संगीता आपनलोक সকলোকে আমার চ্যানেলৰ নতুন এটা ভিডিওলৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে, সুস্থ আছে আৰু বহুত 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 হেপি আছে। এতিয়া ৰাতিপুৱা 6:30-7 বাজিলে আৰু আজি লৰালৰিকে যাবলৈ ওলাইছো। কৰ জানেনে, একদম মনৰ মানে একদম বহুত দিনৰ পৰা মনত পুহি ৰখা সপোন এটা, মানে আজি তাতে যাব ওলাইছো, ওলাম আৰু এতিয়া। সেইটো কাৰণে ৰাতিপুৱা অলপ সোনকালে উঠিছোঁ, তথাপিও দেৰিয়ে হৈ গ'ল। আজি আমি যাব ওলাইছোঁ কামাখ্যা মন্দিৰ। কিমান দিনৰ পৰা যে হৈছোঁ, মই ক্লাছ 4 থাকোঁতে দেউতাই মোক কামাখ্যা মন্দিৰ মানে গোটেই গুৱাহাটী ফুৰাবলৈ আনিছিলে। তো তেতিয়া আমি মানে কামাখ্যা মন্দিৰ গৈছিলোঁ, কিন্তু ভিতৰত সোমাই পোৱা নাই। আজি প্ৰথমবাৰ মানে ভাবিছোঁ ভিতৰতো সোমাম আৰু লগতে কামাখ্যা মন্দিৰ যাম। ইমান ডাঙৰ হোৱাৰ পিছত ভাবকচোন কিমান সপোন, কিমান মানে মনত আশা ৰাখি পুহি ৰাখিছিলোঁ যে যাম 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 যাম। আৰু একদম এনেকুৱা আছিলোঁ নতুন বছৰত যামেই, আৰু ফাইনেলি আজি মই বহুত বহুত ভাল লাগিছে মই আজি যাম বুলি। তো সেইকাৰণে ব্লগটো আৰম্ভ কৰিলোঁ, আপোনালোকক দেখাই থাকিম কেনেকৈ মানে কেতিয়া যাওঁ কি কৰোঁ মানে সকলোবোৰ আপোনালোককো দেখুৱাই থাকিম। তো এতিয়া আমি গৈ আছোঁ, ওলাই গৈ কেইটা বাজিলে, 8:15 হৈ গ'লগৈ যাওঁতে যাওঁতে। এতিয়া লাইন চাগে দীঘলেই হ'ল, আৰু কিবা কৰিব লাগিব আৰু। তো মই ফাৰ্ষ্ট টাইম যাব ওলাইছোঁ। তুমি এইবাৰ কিবা গৈছা, তিনিবাৰমান ভিতৰলৈকে গৈছা? একেটা এক্সপিৰিয়েঞ্চ আছে। ডমেনো গৈছে, ডমেন যোৱা নাই আজিলৈকে ন? ডমেন আজি ডমেন আৰু মোৰ ফাৰ্ষ্ট টাইম বুলিয়ে ক'ব লাগিব। মইতো ইমান সৰুতে গৈছোঁ, যোৱা নোযোৱা একেই হৈছে আৰু, ভিতৰতো সোমোৱাই নাই আজি বা কি হয়। কিন্তু ৰাতিপুৱা ইমান ধুনীয়া ৰ'দ দিছে ন, আজি অকণো ঠাণ্ডা লগা নাই। মই হাত দীঘল পিন্ধি আহিছিলোঁ, চুৱেটাৰ লৈ আহিছোঁ, কিন্তু মোৰ অকণো ঠাণ্ডা লগা নাই তাতে। আৰু কোনো তাতে অকণমান ঠাণ্ডা হ'বও পাৰে পাহাৰৰ ওপৰত ন, কিন্তু বাকী ইমান হেৰি নাই। মই যিহেতু প্ৰথমবাৰ আহিছোঁ, কিন্তু এখেত বহুতবাৰ আহিছে, সেইটো কাৰণে তেওঁ গম পায়। আচলতে বহুত আগৰ পৰাই আপোনালোকে এনেকুৱা প্ৰসাদ চখাদ বা এনেকুৱা চাকি বন্তিৰ দোকান পাই যাব, কিন্তু সেইখিনিৰ পৰা লৈ গ'লে চেণ্ডেল বহুত দূৰতে খুলিব লগা হয়। ওচৰতেও মানে একদম মন্দিৰৰ কাষতেও আপোনালোকে পাই যাব, তাতেও আপোনালোকে ধুনীয়াকৈ চেণ্ডেল টেণ্ডেল খুলি আৰু চাকি বন্তি যিবোৰ লাগে সকলোবোৰ ল'ব পাৰিব। আৰু ভিতৰৰ পৰিৱেশটো খুব ধুনীয়া হয়, ইমান বেছি ভাল লাগে ন। আমি ধুনীয়াকৈ চাকি বন্তি জ্বলালোঁ আৰু তাৰপিছত ইয়াতে ষ্টেপত ধুনীয়াকৈ অকণমান সময় ৰ'দ ল'ব পাৰি। মোৰ ইমান বেছি ভাল লাগিছিলে ন, এইকণ ঠাইত মানে ৰ'দ লৈ আৰু এপিনে মন্দিৰৰ পিনে চাই লৈ বহি থাকিবলৈ খুব ভাল লাগে। আহিলোঁ এতিয়া মানে মেইন ভিতৰত সোমাব নোৱাৰিলোঁ, যিহেতু আমি অলপমান দেৰিকৈ গ'লোঁ, সেইটো কাৰণে লাইন বহুত দীঘল হৈ গৈছে, তেতিয়ালৈকে বহুত বেছি দীঘল আৰু। তো সেইকাৰণে ভিতৰত নোসোমালোঁ, বাৰু যি নহওক মানে ধুনীয়াকৈ দৰ্শন কৰি আহিলোঁ, চাকিও বহুত ধুনীয়াকৈ জ্বলাব পাৰিলোঁ। আৰু ভিতৰৰ মানে যি তেওঁলোক থাকে ন, তেওঁলোকে লৈ গৈ পেলাই
পুরা প্রসাদ সসাদ দিলে আর তারপরে তারপর পানিও আনি দিলে। তো সেয়া আর ভাল লাগিলে, আর মনটা ভাল লাগিলে। বাকি যি হোক নহোক আপনার মনটা ভাল লাগিলে, মানে আর সব সার্থক হয় এনেকা লাগে আর। আর এটা পেলা মালিগাঁও রক্ষি আছো, অকমান মো কাপড় কেটামান দিবলগা আসলে দমেনে লোক, আর ইয়াতে আমি এটা অকমান রক্ষি আছো। আর তাতে আমি বহুত সময় বহিলো, আমার পূজা হে করা হওয়ার পিছতো আমি বহুত সময় তাতে বহিলো। ইমান ভাল লাগে ন রোদত একদম স্টেপত বহি পেলাই, বহুত সময় বহিলো। ইমান মই ভিডিও করা নাই বারো, তথাপিও অলপমান করেছো আপনার শেয়ার করিম। কেনকা লাগিলে কামাখ্যা মন্দির গিয়ে? ভাল লাগে, সবাই ভাল লাগে, ঘুরে দিয়ে মানে সোমাই পেলাই ভাল লাগে। কিবা এটা আশা এটা এই বছৰত মানে পুৰা হ'ল আৰু এটা যে গৈ আহিলো আৰু। বাকী ইমান ধুনীয়া ৰ'দ দি আছে এতিয়া, আৰু এইপিনে প্ৰসাদ লৈ আনিছো ঘৰৰ কাৰণে, প্ৰসাদ লৈ আনিছো আৰু ঘৰত গৈ এতিয়া খামগে আৰু। এতিয়া যাব পিঠা খুন্দিবলৈ, ঢেঁকী খুন্দিবলৈ। কিমান চাউল মা? 2 কেজি। এয়া মই এতিয়া হেৰি খাই আছো, দৈ চিৰা। আৰম্ভ হ'লেই আমাৰ বিহু। এতিয়া দৈ মায়ে আজি পিঠা বনাব আৰু খাম। এয়া ছাবস্ক্ৰাইবাৰ্ছ আহিছিলে আমাৰ ঘৰত আজি মোক লগ ধৰিবলৈ, আৰু লংকেশ্বৰৰ পৰা আহিছে ন, বহুত দিন ধৰি মানে কথা বতৰা হৈ আছে কিন্তু লগ ধৰা হোৱা নাছিলে। মাক মই ইনষ্টাগ্ৰামত নন ষ্টপ মেছেজ মেছেজ মেছেজ, বা মানে মেছেজৰ মানে চাগে বাতনি কিমান কামোৰ খাইছে? নাই নাই, একো কামোৰ খোৱা নাই, খালি সেয়া আৰু মেছেজবোৰ কেতিয়াবা মই ঘপককৈ ৰিড কৰোঁ ন, তো তেতিয়া আৰু চাই কৰি শুনিছোঁ নাই আজি আহিবা বুলি কৈছিলোঁ, কালিও আহিব বুলি কৈছিলোঁ, বাট নিমিলিলে আজি আহিছে। কালি আধা ৰাস্তাৰ পৰা ঘূৰি গৈছিলোঁ, এইটো ক'বলৈ পাহৰি আজি আহিছোঁ বাৰু। যি নহওক, যিখিনিয়ে নহওক আহিলে চাগে বা বহুত ভাল, মোৰো ভাল লাগিলে আহিলে লগ পালে। এনেকৈ ছাবস্ক্ৰাইবাৰ্ছ আহিলে মই ভালেই পাওঁ। তো কি আছিল তোমাৰ নামটো আৰু তোমাৰ চেনেলটোৰ নামটো? মোৰ নাম খিৰু, মোৰ চেনেলটোৰ নাম গৃহিণী সাজপাৰ আৰু ব্লগ। আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, আৰু তোমাৰ ডেছক্ৰিপশ্যন বক্সত দিবা বাৰু দিয়া। তো সেয়া আৰু আহিছিলে। এতিয়া আমি চাহ তাহ খালোঁ অলপমান, তাইৰ লগত ভিডিঅ' খালোঁ, অ'কে ভিডিঅ' তাইৰ লগত ভিডিঅ' কৰিলোঁ। তো সেয়াই আৰু, ঠিক আছে। আজি পিঠা বনিব, কিমান খুন্দিলে? 2 কেজি। মা কেনেকুৱা লাজ লাগে মানে, আৰু 1 কেজিমান ভাল পাইছে মায়েহে। এ নাই নাই ভাই, পিঠা ৰাতিলৈকে বনিব ভাই, নালাগে বৰমাহঁত। ঢেঁকীটো এতিয়াও যে ইমান ধুনীয়াকৈ ঢেঁকীটো ৰাখিছে, পিঠা শুনিবলৈ এইটো আজিতো। এপিনে মা আৰু পিঠা, মা আৰু বৈ মেলি পিঠা বনালে এয়া। এয়া থ ভাল পিঠা এখন দেখুৱাওঁ, চাইজবোৰ বেলেগ বেলেগ হৈছে এতিয়া। মানে বৈ বনিছেনে? আজি পিঠাগুড়িটো ভাল হয় ন? এয়া পুৰা মাজতে এক গাল দিছে। গৰমে গৰমে বনি থাকোঁতে এয়া দেউতা আৰু ৰুবুহঁতক বা ইহঁতক খাবলৈ দিওঁ, গৰমে গৰমে খোৱাৰ মজাই বেলেগ। আৰু এইপিনে এইবাৰ বৌয়ে আৰু মায়ে মিলিয়ে বনাইছে এয়া পিঠা। মই আচলতে এয়া পিঠাত এইবাৰ লগায়ে নাই, আৰু লাডু কেইটামান বনাম পিছত কৰি, কিন্তু এয়া পিঠাত মই এইবাৰ একেবাৰে লগা নাই, কাৰণ মই বেলেগ কামত ব্যস্ত হৈছোঁ। ঘৰৰ ওপৰত যিহেতু বহুত কাম চলি আছে, মই ৰুমলৈ শ্বিফ্টো কৰিব লাগে, সেইটো কাৰণে মানে এইবোৰ কৰিবলৈ টাইমেই পোৱা নাই। মোৰ গা চা একদম বেয়া হৈ গৈছে, যিহেতু একদম মানে ধূলিৰ মাজত হেৰিৰ মাজত হৈ আছে, সেইকাৰণে এইবাৰ গোটেই পিঠাখিনি মা আৰু এই মামী বৌয়ে আহি পেলাই বনালে। বৌয়ে বহুত হেল্প কৰি দিলে, আধাখিনি পিঠা বৌয়ে বনাই দিলে, ছ' থেংক ইউ বৌ। পিঠাগুড়িটোত একেবাৰে আঠা নাছিলে, সেইটো কাৰণে পিঠাবোৰ মানে একদমেই ভাঙি ভাঙি গৈছিলে, তথাপিও দুজনীয়ে কষ্ট কৰি কৰি বনালেগৈ আৰু। অলপমান হ'লেও হ'ল বিহু বুলি পিঠা কেইটামান খাবলৈকে। উৰুকাৰ দিনা ৰাতিপুৱাই বতৰটো ইমান বেছি ঠাণ্ডা আছিলে, দেখিছে ন, কুঁৱলী পৰা দেখাই নাপায়, একদম বিহু বিহু লাগি গৈছে বতৰটো, পূৰা ঠাণ্ডা পৰিছিলে সেইদিনা। সেই গাইছ, লাষ্ট ভিডিঅ'টো কণ্টিনিউ কৰাই নহ'ল। মই ভাবিলোঁ আজি যিহেতু উৰুকা হয় অকণমান ভিডিঅ' বনাই দিওঁ। উৰুকা বুলি একো স্পেচিয়েল নাই,
एकदम सिम्पल सिम्पल उरुका है मैं आम एबार मैं कि राइजे आम ऊर गोटे हेरी राइजे मिली पे एबार उरुका खा कथा एक लगे भोज भात खा मैं पिछले इनक पा ना आगते प्रत्येक बारे आम घरते खाँ राइजे मिली खा ना तो यार प्रथम बार राइजे मिली खाम कैसे तो हजबेडो गई से कम लगे अक मैं भिडिओ बार देखा अक बेस भल्क हेरी कारण मोर गा तो एकदम भल न आज तो मैं जब नारे पारो कि तथापि हलो जी उलुका हम अक भिडिओ करूँ इतना हजबेड और देताहते गई से बजार माँ आनबले कारण आज दोपरिया माँ खाम ना कई रातिके तो भोजते खाम कई माँ लगे कारण आज जी उलुका है उलुकार दिन तो बढ़िया बढ़िया माँ ऊल्ए सकोले सके माँ कह गए नने ना बार कबस न सकोए सके आज माँ कह गए उलुका स्पेसियल एकदम डाँगर डाँगर माँ लो सबे फटो दी तो ऊल्ग गई से माँ आनब मैं भिडिओ कैसा काम करें मैं अलमान भिडिओ कैसे अपना देखाम बी एकदम मोर हेरेगा उलुका कारण गा तो भल ना मन तो भल ना मैं एकदम उलुका सुरुका हेरी मन जो ना बार जी नौ सकोरे उलुका भोज जो भल्के जाए सकोए जो एन्जय कर निजर फेमिली मैं विचार और फूर्ति सब एकदम पूरा तम माम खा मैं इन खा नारिम बार जे नौ सकुके उलुका और माघ बिहुर बहुत शुभेच्छा जानाल ये हजबेड और देवत गई पे माँर बजार गई माँ तो कि आनिले देखिसे न माँर बजार सीदना कि बेसि भीड़ और तार पे इपिने साफाई कम चल कारण रातिको इते भोज खा गोटे राइज मानु खा जी राइज मानु कम लगे खरी चरी जीत लगे हेरी खाना बनबले देवत खरी जोगारे और इति सबे लगे राति खाना बनवा आरम्भ कर दिले बनीसिले मातिमाहर दालि तार पिछते माछ माछ खार दिया माछ लगते माछर तरकारी लोकल मांग भात आरु सब्जी ठे किबा किबि बनीसिले एया बनाय आसे और जाना ना गान एकदम आम बेलकनी पर लगे पूरा बेलकनी पर डायरेक्ट जाते साउंड तो जाओ सीटर कारण मैं एक ना इपिने पूरा साउंड सिस्टम लगे पूरा गान चलिए एकदम कईटा बजार पर कन्टिन्यू साढ़े बारटा मान लगे गान चलिए आसे इपिने मानु गोटे मता मानी मिली पे खाई से मोर गा तो इन बेसि भल ना मैं जब नारो और विशेषक मैं कि इतने अक मता मानुखे बना आज से माइकी मानू कू जो ना मैं अपना देखा कू जो ना इतने लास्ट भात खाला जा तो मैं जब पारो मैंने कि गई भात तो खाएंगे कि सब मता मानुखे बहि सब माइकी मानू घरे घरे आसे फूर्ति आम इतने बस मैं एक्सुअलि गोटे भिडिओ तो एडिट करूँ मोर सरस्वती पूजा लुक बुक तो मैं जेने तेने आज शेष कर दूँ जेने तेने मैं और शेष करोकाले मैंने आज ना कई मैं आपलोड कर दीम आपको देखा मैंने मोर इन देर से मोबाइल देखो टूपी सूपी पिने इन बेसि ठंडा लगे जी नक मोर फल माघर विहुर आको एबार बहुत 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 शुभेच्छा जानालू और जाते सकुए एबार माघर विहु उरुका सकोबूर भलदरे पालन कर भलदरे मैंने एन्जय कर डाके कामना करूँ और आज ब्लग तो मैं इते शेष आशा करूँ अपना ब्लग तो चाय भल पाले जो भल पाले जो भल लगे लाइक शेयर एंड कमेन्ट कर नपहरबे मोर चेनेल प्रथम बार आसे प्लीज मोर चेनेल सब्सक्राइब कर तलब थका बेल बटन तो हिट कर दुब जाते मैं बनवा सको भिडियो नोटिफिकेशन आपलोलोक सोकाले पाए आज भिडियो तो इते शेष करूँ अति सोकाले नतुन भिडियो लगे अपने घूरी आज बाय थैंक यू फर व्वाचिंग।